পুনপটীয়াকৈ যাব বিচাৰিছো বিচাৰকৰ ওচৰলৈ। প্ৰথমে জানিব বিচাৰিম মন্তব্য অলিম্পিকা বাৰ্পৰা কেনে পালে। বহুদিন শ্বুটিঙলৈ যোৱা নাছিলোঁ, শ্বুটিঙৰ লগত জড়িত নাছিলোঁ লকডাউনৰ বাবে। এতিয়াও অৱশ্যে জড়িত নাই, কিন্তু তথাপিও পুৰণা কৰি অহা কাম এটাৰে আজি এই ব্লগটো আপোনালোকৰ মাজলৈ এৰিব বিচাৰিছোঁ। এয়া হৈছে ৰং বসন্ত উৎসৱৰ আঁৰৰ কাহিনী। ৰং বসন্ত উৎসৱৰ শেষৰ দুদিনৰ কিছু দৃশ্যাংশলৈ আজিৰ এই ব্লগটোলৈ আপোনালোক সকলোকে মই সুকন্যাই স্বাগতম জনাইছোঁ। আজি আছে আমাৰ ফাইনেলছ, মানে সাতটা কেটেগৰী ফাইনেল আমি দুদিন শ্বুট কৰিম। আজি হ'ব চাৰিটা কেটেগৰী আৰু কাইলৈ হ'ব তিনিটা কেটেগৰী ফাইনেলছ। আজি ইতিমধ্যে ফাইনেলৰ আগত আমি ৰেডি হৈছোঁ, চবেই ফটো চটো উঠিছোঁ, যিহেতু আজি আৰু কাইলৈ আমাৰ দুদিন লাষ্ট শ্বুটিং। এই দুদিনৰ ব্লগটো মই স্পেচিয়েলি বনাইছোঁ, চাওক গম পাব ফাইনেলছবোৰ কেনেকৈ শ্বুট হয়। শেষৰ দিনটোত ৰং বসন্তৰ গোটেই টীমটো আমি একেলগে শ্বুটিং আৰম্ভ কৰাৰ আগতে এনেকৈ এখন গ্ৰুপ ফটো উঠিছিলোঁ। সেই ফটোখন এইখন মোৰ মোবাইলত কেপচাৰ কৰি থোৱা এটা মধুৰ স্মৃতি। আচ্ছা, আজি অকল ফটোৱেই নহয়, এই শ্বুটিংবিলাকৰ আঁৰৰ কাহিনী আপোনালোকক দেখুৱাম। এয়া যিহেতু ফাইনেলছ, গতিকে চাৰ্টিফিকেটবিলাক প্লেনিং কৰি থকা হৈছে শেষৰ মুহূৰ্ত, গতিকে সকলোৱে এনেধৰণে ফটো উঠিছে, কিছু ভাল ভাল স্মৃতি সামৰি ৰাখিছে। ভাল লাগে নহয়নে? এক ডেৰ মাহ যেতিয়া এটা দলৰ লগত কাম কৰা যায়, সকলো কিমান আপোন হৈ যায়, আৰু শেষৰ সময়খিনি সঁচাকৈ দুখ লাগে। আপোনালোকে সচৰাচৰ যিবোৰ অনুষ্ঠান দেখি থাকে তাৰ আঁৰৰ কাহিনী আচলতে এইবোৰ। আমাৰ সকলোৰে পৰিয়ালে একেলগে মিলি আপোনালোকক উপহাৰ দিছিল ৰং বসন্ত উৎসৱ 2021। আশা কৰোঁ সকলোৱে চাই ভাল পালে। ফুলটো ওলাই গৈছে, আমাৰ শ্বুটিংবোৰৰ মাজে মাজে এনেধৰণে কিবা কিবি ধেমালি হৈ থাকে, তাকে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰি আছো। এসব এতিয়া লাইট বান্ধি আছে ওপৰত, আমাৰ এটা প্ৰতিযোগী দল ইতিমধ্যে সাজু হৈ আছে, চাই থাকক ব্লগটোত আৰু বহুত কিবা কিবি দেখিবলৈ পাব। ফাইনেলছৰ শেষৰ দিনা মই আৰু আমাৰ বিচাৰকসকলে মিলি এটা এণ্টাৰটেইনমেণ্ট ছেকশ্যন আমাৰ টেকনিচিয়ান আৰু কেমেৰাৰ আঁৰত থকা মানুহখিনিৰ বাবে প্ৰস্তুত কৰিছিলোঁ। আমি সকলোৱে ডিচাইড কৰিছিলোঁ যে আমি সকলোৱে মিলি আমাৰ কেমেৰাৰ আঁৰত থকা মানুহখিনিক প্ৰত্যেককে একো একোটা পুৰস্কাৰ দিম, আৰু প্ৰতিটো পুৰস্কাৰৰ বাবে থকা সেই বিশেষ শিতানটোত কিছু খুহুতীয়া নামেৰে সম্বোধন কৰিম। গতিকে প্ৰতিটো শিতানত কেনেকৈ আমাৰ কেমেৰাৰ আঁৰৰ মানুহবোৰে কি কি পুৰস্কাৰ পালে সকলোৱে মিলি একেলগে চাওঁচোন, আহক, ভাল পাব। আচ্ছা, পুৰস্কাৰ কি আছিল জানেনে? লাক, চাবোন, কল, কেট, ললিপপ ইত্যাদি, ব্র্যান্ডেড, ইউ নো। এটা আমি প্রথমে আপনাকে কইছো শ্রেষ্ঠ মিহিগুন্ডা, শ্রেষ্ঠ মিহিগুন্ডা বটাটি দুজনের মাঝে জুটিয়া ভাবে বিতরণ করা হয়েছে। আর দুই জনকে আমি মঞ্চে আমন্ত্রণ জানাই যে একাধিক ক্রমে বাপুদা আর তাপসদা শ্রেষ্ঠ মিহিগুন্ডা হয়। লাখ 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 সাবুনে আমি পুরস্কার দিছো, ধন্যবাদ। আপুনি বাৰু এগৰাকী ৱৰ্কিং ৱুমেন নেকি? কেতিয়াবা বাৰু আপোনাৰ এনেকুৱা হয়নে যে ঘৰুৱা কাম কাজত লাগি থাকি নিজৰ যত্ন ল'বলৈও সময় নাপায়? তেনে ক্ষেত্ৰত আজি মই আপোনালোকক জনাম মই কোনটো স্কিন ৰেজিমেন কমপ্লিটলি ফ'ল' কৰোঁ, আহক চাওঁ। মোৰ দিনটোৰ আৰম্ভণি হয় অৰ্থাৎ শ্বুটিঙলৈ যোৱাৰ আগতে। মই ব্যৱহাৰ কৰোঁ ডাৰ্ম ড কোম্পানীৰ অইল কণ্ট্ৰল ডে ক্ৰীম, আৰু সেই ডে ক্ৰীম প্ৰয়োগ কৰাৰ পাছত মই দিনটো যিকোনো ধৰণৰ কচমেটিক, যিকোনো ধৰণৰ মেকআপ ইউজ কৰি থাকিব পাৰোঁ। তাৰপাছত ঘূৰি আহি মেকআপ ৰিমুভ কৰি সুন্দৰকৈ মই প্ৰয়োগ কৰোঁ অইল কণ্ট্ৰল নাইট ক্ৰীম আকৌ ডাৰ্ম ড কোম্পানীৰে। আৰু এই দুয়োটা ডে ক্ৰীম আৰু নাইট ক্ৰীম ব্যৱহাৰ কৰাৰ লগতে সপ্তাহত দুদিন অইল কণ্ট্ৰল ফেচ ছিৰাম ইউজ কৰিবলৈ মই কেতিয়াও নাপাহৰোঁ। আৰু বাকীকেইটা দিন সপ্তাহৰ মই ইউজ কৰোঁ ডাৰ্ম ড কোম্পানীৰে স্কিন গ্ল' ফেচ এচেঞ্চৰ আন এটা ছিৰাম। এই সকলোবোৰ পেৰাবিন ফ্ৰী, ছালফেট ফ্ৰী, গতিকে আপোনালোকে নিঃসন্দেহে সকলোবোৰ কচমেটিক ইউজ কৰিব পাৰে। এই সকলোবোৰ আপোনালোকে আজিয়ে ক্ৰয় কৰিব পাৰে ক'ৰ পৰা জানেনে? পাৰ্পল এপৰ পৰা। পাৰ্পল এপত চলি থকা গেট গৰ্জিয়াছ চেল, যিটো 16th পৰা আজিলৈকে অৰ্থাৎ 19 June চলি আছে, তাত আপোনালোকে পাব 50% অফৰ, লগতে এক্সট্ৰা 10% অফ যদিহে আপোনালোকে কুপন কোড গেট 100 ইউজ কৰে। লগতে পাব ফ্লেট 15% অফ অন বেষ্ট চেলাৰ প্ৰডাক্টছ যেনে গুড ভাইবছ, আল্টছ গুডনেছ, ডাৰ্ম ডগছ, ভাই আমাৰ ভেদা আৰু বহুতো। গতিকে পলম নকৰি আজিয়ে ডাউনলোড কৰক পাৰ্পল এপ আৰু ক্ৰয় কৰক নিজৰ মনৰ পচন্দৰ সকলো প্ৰসাধন সামগ্ৰী। আমি
বিদায় লোৱাৰ মোৰো সময় হৈছে এটা খোজকাঢ়িবলৈ যোৱাৰ অৱস্থা আধা আধি খোজকাঢ়ি লৈ জোৰলি জুপুৰি হৈ আছোঁ গামত এইকেইদিন যিহেতু লকডাউন হৈ আছে গতিকে নিত্য ব্যায়াম কৰক সুস্বাদু ব্যঞ্জন খোৱাৰ লগতে ভাল ভাল চিন্তা কৰক ভাল ভাল কিতাপ পঢ়ক আৰু এক্সাৰচাইজ কৰিবলৈ একেবাৰে নাপাহৰিব আৰু লগতে মোৰ ব্লগবোৰ নিশ্চয়কৈ চাব পুনৰ এটা নতুন ব্লগৰ সৈতে লগ পাম আৰু মই যিকেইটা প্ৰডাক্টৰ কথা ক'লোঁ সেইকেইটা প্ৰডাক্ট ক্ৰয় কৰিবলৈ নাপাহৰিব পাৰ্পল এপলৈ যাওক আৰু আজিয়ে ডিছকাউণ্ট কোড ব্যৱহাৰ কৰি মই পোৱা প্ৰডাক্টকেইটা ক্ৰয় কৰক সোনকালে এটা নতুন ভিডিঅ'ৰ সৈতে আকৌ লগ পাম এতিয়াও যদি আপোনালোকে বিন্দাছ সুকন্যাৰ ইন্ট্ৰটো ৰেকৰ্ড কৰি মোলৈ অৰ্থাৎ সুকন্যা ৰাজগুৰু অফিচিয়েল যিটো পেজ সেইটোলৈ চেণ্ড কৰা নাই এতিয়াই চেণ্ড কৰক আপোনালোক সকলোৰে ইন্ট্ৰ ভিডিঅ'বোৰ মই একেলগে কম্পাইল কৰি এটা সুন্দৰ ব্লগ আপোনালোকলৈকে উপহাৰ দিম পুনৰ এটি নতুন ব্লগৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিলে আজিলৈ এৰিছোঁ বাই বাই ষ্টে বিন্দাছ ভাগ দেখিছে নহয় মোবাইল ধৰি ধৰি ভাগৰি পৰিছোঁ